আমি ইমান দিনে কোনো মঞ্চত এনেকুৱা পোৱা নাই। সহ্যৰ এটা সীমা আছে। আপোনালোকে ক্ষমা কৰিব ৰাইজ, ধৈৰ্যৰ এটা সীমা আছে, মই নাই পৰা, মই গান গাব পৰা নাই। অথনিবা নাই মই বহিব পাৰিছো শান্তিত, নাই আমাৰ মিউজিচিয়ানসকলক এইবোৰ অভদ্ৰ আমি ভাল নাপাওঁ দেই, একদম ভাল নাপাওঁ। ইয়াত গান গাবলৈ আহিছে, এখন মঞ্চ হয়, অসভ্যালি নহয়। ইয়াত চেল্ফি তুলিবলৈ মঞ্চ বনোৱা নাই। ইয়াত অথনিবা সহ্য কৰি আছো। কিহৰ মঞ্চ হয়নে নহয়? ইমান চেল্ফি তোলাৰ নাই, বজাবলৈ শান্তি দিছে, নাই বহিবলৈ শান্তি দিছে। মঞ্চ হয়নে নহয়? অথনিবা মন কৰি আছো, অথনিবা ইমান মানুহ উঠি অন্নবৰত চেল্ফি তোলাৰ নামত ওপৰত উঠি অসভ্যালি। নাই বজাবলৈ শান্তি দিছে, নাই গাবলৈ শান্তি দিছে, নাই বহিবলৈ শান্তি দিছে। মঞ্চত এনেকুৱা হয় নেকি? আমি ইমান দিনে কোনো মঞ্চত এনেকুৱা পোৱা নাই। সহ্যৰ এটা সীমা আছে। আপোনালোকে ক্ষমা কৰিব ৰাইজ, ধৈৰ্যৰ এটা সীমা আছে, মই নাই পৰা, মই গান গাব পৰা নাই। অথনিবা নাই মই বহিব পাৰিছো শান্তিত, নাই আমাৰ মিউজিচিয়ানসকলক ভিডিঅ'টো চালে নহয়, ল'ৰাজনক কেনেকৈ ঢেক্কা মাৰিছে, কেনেকৈ বেয়া অপমান কৰিছে। তো ল'ৰাজনে কিমান লাজ পাইছে, কিমান আঘাত পাইছে। তোক ভাল পাই কাৰণে, তোৰ গান শুনি ভাল পাই কাৰণে ফটো উঠি গৈছিল। ল'ৰাটো আকৌ বেয়া কাম কৰা নাই, আকৌ তোৰ ভুল কাম কৰা নাই। তই এনেকুৱা নিচিনা গায়কনিক মাতিবই নালাগে। আমাক এনেকুৱা গায়কনিক নালাগে। আমাক জুবিন দাৰ নিচিনা ভাল মানুহ লাগে। তো তোৰ নিচিনা এটিটিউড দেখা আপি নালাগে। আমাক এনেকুৱা গায়কনিক নালাগে। চেণ্ডেলটো কোব লাগে তহঁতক আৰু যিমান পাৰে এনেকুৱা গায়কনিক আপোনালোকে ফাংচনত নামাতিবই। আৰু এক দেখা পালি চবে শিলগুটি মাৰি মাতা। আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিবা। জয় আই অসম, জয় জুবিন দা।